আকৌ জিলা হ'ব বিশ্বনাথ বজালী, পুনৰ জিলা হ'ব হুজাই তামুলপুৰ। ভাল খবৰৰ অপেক্ষাত চাৰি অঞ্চলৰ ৰাইজ। সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে বিগত বৰ্ষৰ 31 ডিচেম্বৰত সকলোকে আচৰিত কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল চাৰি জিলাৰ বিলুপ্তিৰ। বিশ্বনাথ, বজালী, হোজাই, তামুলপুৰ এই চাৰি জিলাৰ ৰাইজক আশ্বস্ত কৰি এই বিলুপ্তি সাময়িক বুলি ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী। ইতিমধ্যে দেশৰ নিৰ্বাচন আয়োগে প্ৰকাশ কৰিলে সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকা। এই তালিকা প্ৰকাশৰ লগে লগে হোজাই, বজালী, তামুলপুৰ, বিশ্বনাথক পুনৰ জিলা হিচাপে ঘোষণা কৰিব ৰাজ্য চৰকাৰে। কিন্তু কেতিয়া? 15 আগষ্টত নে তাৰ পূৰ্বে? হয়তো দেওবাৰ বা সোমবাৰে এই ঘোষণা যদি নহয়, 15 আগষ্টৰ ভাষণতে মুখ্যমন্ত্ৰীয়ে চাৰি জিলাৰ ঘোষণা কৰাৰ সম্ভাৱনাই অধিক। জানিব পৰা মতে দিল্লীৰ কেবিনেট বৈঠকতে স্থান পাইছিল এই চাৰি অঞ্চলক পুনৰ জিলা ঘোষণা কৰাৰ বিষয়টো। ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ18, অসম নৰ্থ ইষ্ট।